2022 আজি আমাৰ বিশ্ব মীন দিৱস হয় ৱৰ্ল্ড ফিছাৰিজ ডে আৰু আমাৰ এই আপাৰ আসাম জোনত আজি শিৱসাগৰ চৰাইদেউ ডিব্ৰুগড় তিনিচুকীয়া গোলাঘাট যোৰহাট গোটেইকেইখন ডিষ্ট্ৰিক্টৰে আমাৰ ডি এফ ডি অ' ছাৰসকল ডিষ্ট্ৰিক্ট ফিছাৰী ডেভেলপমেণ্ট অফিচাৰসকল বা তেওঁলোকৰ ৰিপ্ৰেজেণ্টেটিভ আহিছে আমাৰ ইয়াত অনুষ্ঠানটো আয়োজন কৰা হৈছে আৰু এই অনুষ্ঠানটো হৈছে আজি যুৱদল শিৱসাগৰত গতিকে ইয়াত আমাৰ বিশিষ্ট আপোনাৰ অতিথি আছে আমাৰ উপায়ুক্ত মহোদয় ছাৰ আৰু লগতে চি ইঅ' জিলা পৰিষদ ছাৰ আমাৰ ডিষ্ট্ৰিক্ট ফিছাৰী ডেভেলপমেণ্ট অফিচাৰ শিৱসাগৰ তেখেত হাউচিং ছাৰ আছে আৰু ডিষ্ট্ৰিক্ট এগ্ৰিকালচাৰ অফিচাৰ ছাৰ আছে শিৱসাগৰ ডিষ্ট্ৰিক্ট ভেটেনেৰী অফিচাৰ ছাৰ আছে তেওঁলোক আজি মুখ্য বিশিষ্ট অতিথি হিচাপে ইয়াত আহিছে আৰু ইয়াৰ লগতে আমাৰ যোন বেনিফিচিয়াৰী দুজন আছিলে বেনিফিচিয়াৰী দুজনকো তেওঁলোকৰ পি এম এম এছ ৱাই আঁচনিত তেওঁলোকে তিনিচকীয়া বাহন তেওঁলোকে হিতাধিকাৰী হয় গতিকে তেওঁলোকৰ আজি চাবি দিয়া হৈছে তেওঁলোকক যাতে তেওঁলোকৰ ব্যৱসায় ক্ষেত্ৰত তেওঁলোক আগবাঢ়ি যাব পাৰে আৰু মীন ক্ষেত্ৰখন আগুৱাই নিব পাৰে সেই উদ্দেশ্যে আমাৰ আজি এই অনুষ্ঠানত তেওঁলোকক এই প্ৰদান কৰা হৈছে আৰু তাৰ লগতে শিৱসাগৰ যোৰহাট গোলাঘাট ডিব্ৰুগড় তিনিচুকীয়া চৰাইদেউ সকলো ডিষ্ট্ৰিক্টতে আজি এজন এজন মানে বেষ্ট ফিছ ফাৰ্মাৰ তেওঁলোকক আজি এৱাৰ্ড দিয়া হ'ব আৰু এই অনুষ্ঠানটো এতিয়া চলি আছে আৰু এবাৰ চাই দিব ছাৰ থেংক ইউ ছাৰ কেনে চাই দিব মিল ডাঙৰীয়া মিল্লা চাব আপুনি